হ্যালো গাইজ, ৱেলকাম বেক টু মাই চেনেল। আজি এটা নতুন ভিডিঅ'লৈ মই আহিছোঁ। ভিডিঅ'টো হ'ল যে আপোনাৰ লোকেল চিকেন বনাম। মোৰ লগত ভিডিঅ'টো চাই যাব। কাটি লৈছোঁ কি কয় পিঁয়াজ নহৰু আপোনাৰ চপ কৰি লৈছোঁ। চাওকচোন ইমান ধুনীয়া হৈছে। আৰু চিকেনখিনি লৈ লৈছোঁ, চপাৰত মাৰিছোঁ। চাওক কি ধুনীয়া মিহি হৈ গৈছে গোটেই আদা নহৰু আৰু তাৰপিছত মই তেজপাত লং ইলাচি লৈ লৈছোঁ। ইয়াতে তেলখন কেৰাহীত গৰম হ'বলৈ দিছোঁ। গৰম হোৱাৰ লগে লগে মই কি কয় কাটি থোৱা নহৰু পিঁয়াজ পেষ্টটো দি দিলোঁ। আৰু আপুনি ভুনি থাকক, ভুনি গৈ থাকক, গ'ল্ডেন ফ্ৰাই নোহোৱালৈ মানে তেল বিৰিব লাগিব, তেতিয়ালৈ ভুনি থাকক আপুনি। গ'ল্ডেন ফ্ৰাই হোৱাৰ লগে লগে মই আপোনাৰ লোকেল চিকেনখিনি ঢালি দিলোঁ। লাৰি থাকক, মছলাখিনি পিছত দিম মই। চবৰে বেলেগ বেলেগ ধৰণৰ বনায়, মোৰটো চাই লওক আপোনাৰ। ইয়াৰ মছলা ঢালি দিলোঁ মই এতিয়া। গোটেইখিনি দেখাবলৈ মই পৰা নাই আপোনালোকক। লগতে আপুনি পানী এড নকৰিব, আপুনি ভুনি থাকিব লাগিব, তাৰপিছতহে পানী দিয়া যাব আৰু। হ'ল দিয়ক টকাই। শুনো আহানি, কি খাবা এতিয়া তুমি? আহা আহা, এ খোৱা হে, আহা ভাত খোৱা হে, আহা আহা। ভাত চিকেন খোৱা, টেষ্টি না? ক টেষ্টি, এনেকৈ দিয়া ফ্লাইং কেছ দিয়া। জ্বলা লাগিছে, পানী খাবা, বটলটো পানী আছে না? এবাৰ কোৱা পানী আনিবলৈ কোৱা। কি খাইছা তুমি? কমলা খাইছা, টেষ্টি নে? আহাচোন কমলা খাবা, আহা আকৌ। হেল্ল' কেনেকুৱা পাইছা মা? টেঙা গাইছে। এইটো নতুন ফুল লৈছোঁ, চাওকচোন কেনেকুৱা লাগিছে। এয়া মোৰ ৱালৰ ডেকৰেশ্যনটো চাওক। এজনী মোক কি কয় হানি যেতিয়া এক বছৰ হৈছিলে তেতিয়াৰ ফটো হয়। এইটো মোৰ ভণ্টিয়ে কি কয় মোক গিফ্ট দিছে, তোমাৰ ছিকিম যেতিয়া গৈছিলে তাই মোৰ কাৰণে আনিছিলে। এইবাৰ ফুল মই নতুনকৈ কিনিছোঁ, আজি লৈ আহিছোঁ। ভাল লাগিছে যদি কমেণ্টত জনাবচোন কাৰ কাৰ তাত এনেকুৱা, আৰু কোনে কোনে ভাল পায় ফুল লগাই মানে।